আপুনি যদি এজন ড্ৰাইভাৰ হয় বা বাইক ৰাইডাৰ হয়, আপোনালোকে নিশ্চয় চহৰ বা নগৰবিলাকত য'ত ট্ৰেফিক পইণ্ট থাকে তাত নিশ্চয় দেখিছে ৰেড লাইট, য়েল্ল' লাইট আৰু গ্ৰীণ লাইট, এই তিনিটা লাইটৰ ছিগনেল থকা নিশ্চয় দেখিছে আপোনালোকে। ৰেড মানে হৈছে ৰঙা লাইট, য়েল্ল' মানে হৈছে হালধীয়া লাইট, গ্ৰীণ মানে হৈছে সেউজীয়া লাইট। গতিকে এই তিনিটা লাইটৰ বহুত অৰ্থ আছে, গতিকে এইবোৰৰ বিষয়ে আজি ক'ম। নিউ ড্ৰাইভাৰ এজন বা বাইক ৰাইডাৰ এজনে এইবোৰ ছিগনেল জনাটো বহুতেই প্ৰয়োজনীয়। আৰু যদি এই তিনিটা ট্ৰেফিক ছিগনেলবোৰ নামানে বা ট্ৰেফিক ছিগনেলবোৰ নাজানে তেনেহ'লে আপোনাৰ চালানো হ'ব পাৰে। ছ' এইবোৰৰ বিষয়ে জনাটো, বুজাটো, নিয়ম পালন কৰাটো বহুতেই ইম্পৰ্টেণ্ট আপোনাৰ বা মোৰ কাৰণে। আপুনি যদি ক'ৰবাত ড্ৰাইভ কৰি আছে তেনেহ'লে ট্ৰেফিক ৰুলছ ৰেগুলেশ্যন মনাটো বহুতেই দৰকাৰ, নহ'লে চালানো হ'ব পাৰে। ৰেড মানে হৈছে ৰঙা লাইট, গাড়ীখন ৰেড লাইট দিয়াৰ লগে লগে আপুনি ষ্টপ হ'ব লাগিব, ৰেড লাইট জ্বলাৰ লগে লগে আপুনি গাড়ীখন ষ্টপ কৰিবই লাগিব। যদি আপুনি ৰেড লাইটটো নামানি যদি গাড়ীখন গৈয়ে থাকে, কাৰো কথা নামানি, যদি ট্ৰেফিক পুলিচৰ কথা নামানি যদি আপুনি গাড়ীখন লৈ গৈয়ে থাকে তেনেহ'লে ট্ৰেফিক পুলিচে আপোনাক যিকোনো মুহূৰ্তত চালান কটোৱাব পাৰে বা কোৰ্টত কেছ পঠিয়াব পাৰে। য়েল্ল' লাইটনো কি? যেতিয়াই আপুনি ট্ৰেফিক পইণ্ট এটাৰ ওচৰত ৰৈ থাকিব তেতিয়া য়েল্ল' লাইট জ্বলা মানে হ'ল আপুনি লাহেকৈ গাড়ীৰ গতি কম কৰক আৰু গাড়ীখন ৰখাওক। যেতিয়াই য়েল্ল' বা হালধীয়া লাইট জ্বলিব আপুনি গাড়ীখন শ্ল'লি শ্ল'লি ষ্টপ কৰিব লাগিব। সেয়ে হৈছে হালধীয়া লাইটৰ নিয়ম। আৰু গ্ৰীণ লাইটৰ নিয়ম হ'ল, গ্ৰীণ মানে আপুনি আপোনাৰ গাড়ীখন এতিয়া ট্ৰেফিক পইণ্টৰ পৰা গতি কৰিব পাৰে বা আপোনাৰ গাড়ীখন এতিয়া যাব পাৰে। মানে ৰেড হৈছে আপুনি ৰখক, গাড়ীখন ৰখাওক, হালধীয়া হৈছে আপোনাৰ গাড়ীৰ স্পীড যদি বেছি আছে তেনেহ'লে গাড়ীৰ স্পীডটো কমাই আপুনি গাড়ীখন ৰখিব লাগিব, ৰখাব লাগিব। আৰু গ্ৰীণ লাইট জ্বলাৰ লগে লগে আপুনি বুজিব আপোনাৰ গাড়ীখন এতিয়া যাব পাৰিব। গতিকে এই তিনিটাই আছিল ৰেড, য়েল্ল' আৰু গ্ৰীণ। গতিকে এই তিনিটা লাইট সাধাৰণতে আমাৰ যিবোৰ ট্ৰেফিক পইণ্ট থাকে চাৰিআলি বা তিনিআলিবোৰত সেইবোৰত প্ৰত্যেকতে থাকে ট্ৰেফিক লাইটছবোৰ। এইটো মানাটো আমাৰ কাৰণে বহুতেই ইম্পৰ্টেণ্ট। যদি এইবোৰ নামানে বা নুবুজে বা নিয়ম পালন নকৰে হয়তো আমাৰ চালান কাটিব পাৰে ট্ৰেফিক পইণ্টে, ট্ৰেফিক পুলিচে, আৰু নাইবা যদি আপুনি চালান দিব নিবিচাৰে তেনেহ'লে কোৰ্টত আপুনি চক্কৰ লগাই থাকক। এয়াই আছিল তিনিটা ৰঙৰ নিয়ম কাৰণ। আৰু গাড়ী চলাওঁতে কেতিয়াও নিজৰ ড্ৰাইভিং লাইচেঞ্চ, আৰ চি হৈছে গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট, পলিউশ্যন পেপাৰ্ছ আৰু লগতে ইঞ্চুৰেঞ্চ, গাড়ীৰ ইঞ্চুৰেঞ্চ যি থাকে সেয়া ইঞ্চুৰেঞ্চ, এইকেইটা যদি লগত নাথাকে তেনেহ'লে যদি কেতিয়াবা ট্ৰেফিক পুলিচে বা এম ভি আইয়ে আপোনাক চেক কৰে যদি লাইচেঞ্চ, ড্ৰাইভিং লাইচেঞ্চ, পলিউশ্যন, আৰ চি, ইঞ্চুৰেঞ্চ নাথাকে তেনেহ'লে আপোনাৰ যিকোনো মুহূৰ্ততে আপোনাৰ নামত ট্ৰেফিক পুলিচে চালান কাটিব পাৰে নাইবা আপোনাৰ নামত কোৰ্টত কেছ পঠিয়াব পাৰে নাইবা আপোনাৰ গাড়ীখন নিজৰ থানাত ৰখাৰো তেওঁলোকৰ অধিকাৰ আছে। গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিল। আপোনালোকক যদি ভিডিঅ'টি ভাল লাগিল, কিবা ইনফৰ্মেশ্যন পোৱা যেন লাগিল, কিবা মেছেজ পোৱা যেন লাগিল তেনে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰাৰ লগতে মোৰ যিসকল নতুন বন্ধুৱে চাই আছে প্ৰথমবাৰলৈ তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আপোনালোকক লগ পাম অন্য এক নতুন এনেকুৱা ইনফৰ্মেশ্যন ভিডিঅ'লৈ। আজিলৈ যাওঁ আৰু বাই বাই, টেক কেয়াৰ।